আমার জ্যেষ্ঠ সাংবাদিক নবজিৎ ভাগৱতী উপস্থিত আছে বিলবেশ্বৰ দেৱালয়ত। আমি তেওঁৰ সৈতে পোনপটীয়াভাৱে যোগাযোগ কৰিম। নবজিৎ, আপুনি আমাক দেখুৱাওক, যিহেতু আজি মহানৱমী আৰু মহানৱমী উপলক্ষে দেৱালয় শক্তিপীঠত যিহেতু আজি বলি বিধান যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব, গতিকে কেনেধৰণৰ প্ৰস্তুতি তাত? তীব্র প্রস্তুতি চলিছে বাপরে। মহানবমী পূজা উপলক্ষে ইয়াতে বলি বিধানক ইয়াতে মূল প্রাধান্য পাওয়া পায়। গোটেই বেলঘৰৰ বিল্লেশ্বৰ দেৱালয়ত, এই বিল্লেশ্বৰ দেৱালয়ত বলি বিধানৰ কাৰণে বলিহাল সাজু কৰি তোলা হৈছে। আমাৰ কেমেৰা পাৰ্চন অবিনাশ ডেকাই এইটো দেখাব। বলিহাল সাজু কৰি তোলা হৈছে, মহ বলি দিয়া হ'ব। ইয়াত 48টাকৈ মহ আজি বলি দিয়া হ'ব। এতিয়ালৈকে যিখিনি পঞ্জীয়নভুক্ত হৈছে তাত 48টা মহৰ গৰাকীয়ে ইয়াত পঞ্জীয়ন কৰিছে আৰু তেওঁলোকে ইয়াত দেৱীৰ অথৰিটিটো অৰ্পণ কৰিব। 48টা মহ, তাৰ লগতে ছাগলী, হাঁহ, পাৰ এইবোৰ আছে। তার উপরে আরো একটা কথা পাবো, ইয়াতে মান কচু কোমরা আদিও বলি দিয়া হয়। অকল মহ নয়, মহ ছাগলী হাঁহ পাৰৰ লগতে মান কচু কোমরা আদিও বলি দিয়ার কাম ইয়াতে চলে। আর এই সমগ্র প্রক্রিয়াটো বছর বছর ধরে চলি আছে। ঐতিহাসিক কালৰে পৰা ইয়াত বিল্লেশ্বৰ দেৱালয়ত এই মহ বলি দিয়া এই প্রক্রিয়া চলি আছে। আর মহ বলি দিয়ার লগতে এই দুর্গা পূজার সময়খিনিত এই বলি বিধানক লৈ ইয়াত শাক্ত যে পূজা, আমাৰ দেৱী পূজা, শাক্ত দেৱী পূজার চলি আছে। নবমী পূজা ইতিমধ্যে আৰম্ভ হৈছে। নবমী পূজাৰ সকলো প্ৰক্ৰিয়া ইতিমধ্যে সম্পূৰ্ণ কৰি তোলা হৈছে। আৰু নবমী উপলক্ষে কি কি কেনেদৰে কৰিছে, আমাৰ ইয়াতে উপস্থিত আছে পূজা কমিটিৰ সাধাৰণ সম্পাদক মনোৰঞ্জন ডেকা আৰু দলৈ। আমি এজন এজনকে তেখেতসকলৰ ওচৰত গৈছোঁ, তেখেতসকলে এই পূজাত প্ৰস্তুতি কেনেদৰে কৰিছে সেই সন্দৰ্ভত আমাক বিৱৰি ক'ব। পূজা কেনেদৰে কি কি চলিছে নবমী পূজাৰ গোটেই আমাৰ ৰাতিপুৱা 8 বজাৰ পৰা পূজা আৰম্ভ হৈছে, উন্নত কৰা হৈছে। প্ৰথমে আমাৰ শান্তি পূজা গোটেই আৰম্ভ হ'ব। 10:30 বজাত বলি প্ৰথা আৰম্ভ হ'ব। এই মহ বলি যে আপুনি কয়, মহ বলি, কোমোৰা, কচু, হাঁহ, পাৰ, ছাগলী শতিকাৰ পিছত শতিকা, যুগৰ পিছত যুগ ধৰি চলি আহিছে। আমি নজন্মৰ পৰাই চলি আহিছে, যিহেতু শক্তিপীঠক আমি বিশ্বাস কৰি এই আমাৰ এই বৈদান প্ৰথা চলি আছে। এই লৈ কিছুমানে আৰু হেৰিও কৰিছে, বাক বিতান্ত আছে, বাক বিতান্ত কৰিব নালাগে। আমি ধৰ্মক বিশ্বাস কৰি ঐক্যতা, অনৈক্যৰ মাজত ঐক্যতা বজাই ৰাখিবলৈ এই পূজা অৰ্চনাভাগ আমি আগবঢ়াইছোঁ। আমি এতিয়া আমাৰ পূজাৰ যিটো কমিটি পূজাৰ, আমি দলৈ ৰঞ্জিত দেৱৰ্মা, ৰঞ্জিত মিশ্ৰ, তেখেতৰ ওচৰত আমি গৈছোঁ। তেখেতে পূজাৰ প্ৰস্তুতি সন্দৰ্ভত আৰু অলপ ঠিক 7 বজাৰ পৰা শ্ৰদ্ধা আমি ৰাইজক, আমি ভক্তপ্ৰাণ ৰাইজক প্ৰথমতে বিল্লেশ্বৰ দেৱালয়ৰ ওপৰৰ পৰা দুৰ্গা পূজা পৰিচালনা কমিটি আৰু বিল্লেশ্বৰ দেৱালয় কৰ্তৃপক্ষই সকলো ভক্তপ্ৰাণ ৰাইজক আমি শ্ৰদ্ধা জনাইছোঁ। অকণমান পিছতে এতিয়া লানি নিচি কাষত বব ভক্তৰ, অকণমান পিছতে আমাৰ ইতিমধ্যে 7 বজাৰ পৰা পূজা অৰ্চনা আৰম্ভ হৈ গৈছে। ঠিক 10:30 বজাত বলি আমাৰ দিয়া হ'ব, বলিৰ ব্যৱস্থা কৰা হ'ব। ইতিমধ্যে আমাৰ স্বেচ্ছাসেৱকসকলে যথেষ্ট ধৰণে উৎসাহ উদ্দীপনাৰে আমাৰ কামত মানে মনোযোগ দিছে। আমাৰ ভাল লাগিছে আজি ভক্তপ্ৰাণ ৰাইজে বিল্লেশ্বৰত আহি মা দুৰ্গাৰ ওচৰত চৰণ লৈ তেওঁলোকে প্ৰণিপাত জনাব। সকলো ভক্তৰ যাতে মংগল কামনা হয় তাৰ কাৰণে আমি কৰ্তৃপক্ষ আৰু পৰিচালনা সমিতিয়ে আমি তেখেতসকলক আশীৰ্বাদ দিছোঁ। হয় নৱজিত, নৱজিত আৰু গোটেইখিনি ভাৱৰখিনি হয় নৱজিত, যিহেতু বলি যি প্ৰক্ৰিয়া সেয়া কিছু সময়ৰ পাছতে আৰম্ভ হ'ব আৰু ইতিমধ্যে যিসকলে পুৰোহিতসকলে কৈছে যে কিছু সময়ৰ পাছত ভক্তৰ লানি নিচিগা সোঁত বব, গতিকে কিমান সংখ্যক বলিৰ আজি ব্যৱস্থা কৰা হৈছে? কিমান সংখ্যক হাঁহ পাৰ হওক বা মহ বলিয়ে হওক, কিমান সংখ্যকৰ ব্যৱস্থা কৰা হৈছে? 48টা মহ বলি হ'ব পাৰি আজি। আৰু ইয়াৰ লগতে হাঁহ পাৰ ছাগলী কিমানখিনি হয় তাৰ সীমা সংখ্যা এতিয়ালৈকে আহি থাকিব, দি থাকিব। আৰু এই গোটেই ঘটনা সন্দৰ্ভত আমাৰ পূজা কমিটিৰ সৈতে জড়িত নৱজ্যোতি মিশ্ৰ আমাৰ ওচৰত আছে, তেখেতে এই সন্দৰ্ভত কিছু ক'ব যে বলি কিমান হ'ব। আমিতো মহৰটো গম পালোঁ, হাঁহ ছাগলী পাৰ এইবিলাক কিবা নিৰ্দিষ্ট সংখ্যা আছে নেকি? আৰু লগতে আপুনি ক'ব যে ভক্ত যিটো 3 লাখ 4 লাখ আজি সমাগম হ'ব, সেই ভক্তৰ ভিৰ নিয়ন্ত্ৰণৰ বাবে কেনেধৰণে ব্যৱস্থা কৰিছে? আপোনাৰ দুয়োটা প্ৰশ্ন গঠনমূলক প্ৰশ্ন। ইতিমধ্যে মই গম পাইছে মহৰ সংখ্যাটো, আৰু আমাৰ ইয়াত যি পথা ছাগলী হাঁহ পাৰ অগণন হ'ব, আমাৰ কোনো এতিয়ালৈকে পঞ্জীভুক্ত হোৱা নাই, আহি থাকিব, দি থাকিব। আমি বিগত বছৰৰ হিচাপত আমি ক'ব পাৰোঁ 2000-3000ৰো বেছি ভক্তই হাঁহ পাৰ ছাগলী ইয়াত দিব। আৰু ইতিমধ্যে সম্পূৰ্ণ ধৰণে প্ৰস্তুতি হৈছে, সম্পূৰ্ণ ধৰণে প্ৰস্তুতি ইয়াত হৈ উঠিছে। আৰু যি 3 লাখ 4 লাখ মানুহ হ'ব, এই মানুহখিনিক নিয়ন্ত্ৰণ কৰাৰ কাৰণে আমাৰ স্বেচ্ছাসেৱকসকলক আমি নিয়োগ কৰিছোঁ। আমাৰ শিক্ষানুষ্ঠান, আমাৰ যিবিলাক অনুষ্ঠান আছে ইয়াত, সামাজিক অনুষ্ঠান, তেখেতসকলৰ সদস্য, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী 500 মান আমি নিয়োগ কৰিছোঁ। আৰু প্ৰশাসন, জিলা প্ৰশাসনেও
যথেষ্ট ধরনে তেখেতকলে ব্যবস্থা করেছে। আমার বেলঘর আরক্ষী চকীর ভারপ্রাপ্ত বিষয় যথেষ্ট ধরনে ইয়াত মোতায়েন করেছে, তেখেতকলের কনস্টেবল মোতায়েন করেছে। আমি আশা রাখিছো 3-4 লাখ ভক্ত নিয়ন্ত্রণ করার কারণে আমার কোনো ধরনের অসুবিধা নহয়। আর একটা বড় ডাঙর কথা যে বিল্বেশ্বর দেবালয় প্রতিজন ভক্তই নিজে চেষ্টা হব বলে ভাবে আর আন্তরিকতারে ইয়াত আহি আমাক সহায়ত করে। হয় বাপরি, ইতিমধ্যে আমার আরম্ভ হয়েছে ভক্তর লানি নিজিকা হত, ভক্তর লানি নিজিকা হত আরম্ভ হয়ে গেছে। এজন দুজনকে আহি পেলে ভক্ত সকল ইয়াতে গোট খাইছেহি, তেওঁলোকে দেবী মার আশীষ হয় নবজিৎ, যেহেতু বলি বিধানৰ আজি যেহেতু এক নিয়ম আছে, হয় নবজিৎ বলি বিধান যেহেতু মহানবমীত এক নিয়ম, গতিকে ভক্তসকলৰ যি বিশ্বাস বলিৰ প্ৰতি সেই বিশ্বাস দিনক দিনে বাঢ়ি যোৱা পৰিলক্ষিত হৈছে। নবজিৎ, সেই মুহূৰ্তত আপোনাৰ ওচৰত হয়তো বহু ভক্ত আছে, আপুনি তেওঁলোককে প্ৰশ্ন কৰিব পাৰে যে এই যে বলি বিধানৰ ইমান প্ৰতিবাদৰ পাছতো যি বিশ্বাস বাঢ়ি গৈছে মানুহৰ, সেই বিশ্বাসৰ ওপৰত আপুনি প্ৰশ্ন কৰিব পাৰে। পাবলে ইয়াৰ এইখিনি কথালে আমি যোৱাৰ আগতে আমি এটা ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে আৰু আমি সেই ব্ৰেকিং নিউজটো আমি আপোনাক দিব খুজিছোঁ। ব্ৰেকিং নিউজটো হ'ল এনেকুৱা যে 48 জন মানুহৰ নাম ইয়াত আমাৰ পঞ্জীভুক্ত হৈছে এতিয়ালৈকে, তাৰ ভিতৰত আছে পৰিবহণ বিষয়া গৌতম দাসৰ নামো, তেওঁ আজি মহাবলী দিব। ইয়াতে তেওঁৰ নাম তালিকাৰ 40 নম্বৰত আছে, যদিও 8 নম্বৰতে তেওঁ মহাবলী দিব বুলি। নৱজিৎ, এই মুহূৰ্তত মই আপোনাক ৰখা কিছু সময়ৰ বাবে আপোনাক মই ৰবলৈ অনুৰোধ কৰিছোঁ আৰু এই মুহূৰ্তত মই জনাওঁ আমাৰ দৰ্শকসকলক যে এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ যে পৰিবহণ বিষয়া বিল্বেশ্বৰত মৌ বলি দিব আৰু পৰিবহণ বিষয়া গৌতম দাসে দিব মৌ বলি। বিল্বেশ্বৰ দেৱালয়ত পৰিবহণ বিষয়া গৌতম দাসে মৌ বলি দিয়াৰ আৰু হয় বিভিন্ন সংগঠনে বলি বিধানৰ ক্ষেত্ৰত প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছতো এইদৰে পৰিবহণ বিষয়া এগৰাকীয়ে নাম উল্লেখ কৰিছো গৌতম দাসে দেৱী দুৰ্গাক উৎসৰ্গা কৰিব, মৌ এক বিশ্বাস মতে উৎসৰ্গা কৰিব এই মৌ বলি। কিন্তু এই মুহূৰ্তত আমাৰ হাতলৈ আহি পৰা এই ব্ৰেকিং নিউজটো হৈছে বিভিন্ন দল সংগঠনে সময়ে সময়ে যিহেতু বলি বিধানৰ যি প্ৰথা সেই প্ৰথাৰ বিৰুদ্ধে মাত মাতি আহিছে, কিন্তু বিৰুদ্ধে মাত মাতি অহাৰ পাছতো এনেধৰণৰ যি কাৰ্য এনেধৰণৰ যি বিশ্বাস সেই বিশ্বাস যি দেখিবলৈ পোৱা গৈছে আৰু বিল্বেশ্বৰ দেৱালয়ত এইদৰে গৌতম দাসে মৌ বলি দিয়াৰ কথা এই মুহূৰ্তত আহি পৰিছে আমাৰ হাতলৈ। এক গুৰুত্বপূৰ্ণ খবৰ, আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক নৱজিৎ ভাগৱতে ইতিমধ্যে জনাইছে যে দেৱী দুৰ্গাক উৎসৰ্গা কৰিব মৌ আৰু এই মৌ উৎসৰ্গা কৰিব বিল্বেশ্বৰত মৌ বলি দিব পৰিবহণ বিষয়া আৰু পঞ্জীয়নভুক্ত হোৱা 48টা যি মৌ বলি দিয়াৰ যি পঞ্জীয়নভুক্ত হৈছে আৰু সেই পঞ্জীয়নভুক্ত হোৱা নামসমূহৰ ভিতৰত আছে পৰিবহণ বিষয়া গৌতম দাসৰ নামো। আৰু উল্লেখনীয় দিশটো হৈছে যিহেতু বিভিন্ন সংগঠনে সময়ে সময়ে বলি দিয়া প্ৰথাৰ বিৰুদ্ধে মাত মাতি আহিছে, প্ৰতিবাদ সাব্যস্ত কৰি আহিছে, কিন্তু তাৰ পাছতো এনেধৰণৰ খবৰে জনসাধাৰণৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব। আকৌ আমি পুনৰ এবাৰ আমি নৱজিতৰ সৈতে সংযোগ স্থাপন কৰিম। হয় নৱজিৎ, যিহেতু আপুনি আমাক এই মুহূৰ্তত জনালে যে পঞ্জীয়নভুক্ত নামসমূহৰ ভিতৰত পৰিবহণ বিষয়া গৌতম দাসৰ নামো উল্লেখ আছে আৰু মোৰ এটা প্ৰশ্ন আছিল নৱজিৎ, যিহেতু ইমান প্ৰতিবাদৰ পাছতো এই যি জনবিশ্বাস মৌ বলি দিয়া বা বলি প্ৰথাৰ যি জনবিশ্বাস সেই বিশ্বাসৰ ওপৰত ৰাইজক আপুনি সুধিব পাৰে নেকি নৱজিৎ? ইয়াতে এনেকুৱা কথাটো এনেকুৱা হয়, বিল্বেশ্বৰ দেৱালয়ত যিখিনি বলি বিধান চলি আছে সেইটো লৈ ইয়াৰে প্ৰতিজন মানুহে তাত বিশ্বাস কৰে আৰু বছৰ বছৰ ধৰি চলি আহিছে পৰম্পৰা, ইয়াত আছে বলি বিধানৰ পৰম্পৰা আছে, ইয়াত আপুনি প্ৰতিজন মানুহে বলি বিধান বিশ্বাস কৰে কাৰণেই এইখন পীঠলৈ আহে বা এইখন পূজাথলীলৈ আহে, আহি পেলাই ইয়াত বলি বিধানৰ ক্ষেত্ৰত তেওঁলোকক কোনো হীনমন্যতা নাই বা তেওঁলোকক কোনো নিদিব এনেকুৱা কোনো কথা নাই, প্ৰতিজন মানুহে বিশ্বাস কৰে আৰু মনে প্ৰাণে ইয়াতে দিব খোজে। আনকি ইয়াৰ ক্ষেত্ৰত আমি এটা কথা উল্লেখ কৰিব খুজিছোঁ যে নলবাৰী জিলাৰ আৰক্ষী অধীক্ষক হৈ থকা সময়ত দিলীপ কুমাৰ দে নামৰ আৰক্ষী বিষয়াজনেও ইয়াত মৌ বলি দিছিল, আৰক্ষী বিষয়া হৈ থকাৰ সময়তো অৰ্থাৎ আৰক্ষী অধীক্ষক হৈ থকাৰ সময়তে মৌ বলি দিয়াৰ কথা ইয়াতে আমি পাইছিলোঁ, ঘটনা ঘটিছিল, তেতিয়াও বিষয়টোৱে তীব্ৰ চাঞ্চল্য আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল যে আৰক্ষী বিষয়া হোৱাৰ পিছতো তেখেতে কেনেদৰে মৌ বলি দিবলৈ পাইছিল। আনকি বলি দিয়াৰ পিছত যিটো মহৰ মূৰ মতা মূৰ নিজৰ মূৰৰ ওপৰত বহি যোৱাৰ দৃশ্যটো আছিল তেতিয়া উল্লেখনীয় দৃশ্য। আনকি গৌতম দাসৰ আজি যুৱ বুলি ইয়াত হৈছে হয়তো তেনেকুৱা দৃশ্যৰে আজি ইয়াত এটা পুনৰাবৃষ্টি ঘটিব, কিন্তু পাবৰি এটা কথা মই উল্লেখ কৰি ক'ব খোজোঁ যে ইয়াত যিখিনি ভক্তৰ সমাগম হৈছে তেওঁলোকৰ প্ৰত্যেকে বলি পূজাত বিশ্বাস কৰে কাৰণ তেওঁলোক শাক্ত ধৰ্মীয় লোক আৰু প্ৰতিজন ধৰ্মৰে এটা জনবিশ্বাস আছে, ভাল হওক বেয়া হওক তেওঁলোকে এটা বিশ্বাস কৰে, গতিকে বলি প্ৰথাত তেওঁলোকে বিশ্বাস কৰে। এতিয়া কেৱল অকল ইয়াত মহ বা ছাগলী বা পাৰ বা হাঁহ বলি দিব তেনেকুৱা কথাই নহয়, কোমোৰা কুঁহিয়াৰ বস্তু আদিও ইয়াত বলি দিয়াৰ প্ৰথা চলি আছে বা বলি তেওঁলোকে দিব। ইয়াত আমাৰ ওচৰত আমাৰ ভক্তগণ আছে, গতিকে ভক্তসকলে আমাৰ কেনেধৰণে সেই কৰে আমি সেই সন্দৰ্ভত আমি যাব খুজিছোঁ।
হীরক দীক্ষিতা আপনাদের আমাক হয়